কাজিৰঙা মহাবিদ্যালয় প্ৰগ্ৰাম চাব ওলালো আৰু ৰেডি নৱ ভাই গ'ল হেমন্ত হেমন্ত ভাই এয়া সৌৰভ ভাই গোটেই ব্লেক মই তো পূৰা ব্লেক ব্লেক হৈ আছো আজি তো তাত হ'লে ধামাকা হ'ব এই আমি সোমালো আৰু কুৰাগাঁও মহাবিদ্যালয় ভিতৰলৈ বাৰু যাওঁ কি হয় সোমাই পালোঁ আৰু ফাইনেলি আমি কলেজ আহি পাইছোঁ ভিতৰত যাওঁ কি হয় আমাৰ নৱ দাদীও পূৰা নৱ ভাইটো পূৰা একদম লগাই আছে প্ৰগ্ৰাম ষ্টাৰ্ট হ'ব আমাৰ ইয়াৰ পোৱালি দেই প্ৰগ্ৰাম কিমান বহুত টাইম হ'ল হোৱা নাই কলেজত বহুত কষ্ট হৈছে আজি খোৱাব কিবা আনি দিয়াছোঁ খাব ধুনীয়াকৈ দেশ দেখিছে নহয় হোৱাইট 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 ব্লেক হোৱাইট ব্লেক আমাৰ চাহটো একদম গোটেই আজি খালি কাচি আৰু মজা হৈ আহিছে হিৰো হিৰো হেল আমি বেহুৱাৰী প্ৰগ্ৰাম কেনেকুৱা প্ৰগ্ৰাম এতিয়ালৈ হোৱা নাই বাৰু হ'ব দেৰিকৈ প্ৰগ্ৰামত চাব যাম বাকীখিনি ইয়াৰ লগ পালোঁ লগতে ভাল লাগিল আৰু এই কলেজ আছিলে আৰু আগৰ যি আছিলে প্ৰাক্তন প্ৰাক্তন যি আছিলে তেখেত কুৰাগাঁও মহাবিদ্যালয় বহুতে নাজানিব পাৰে এই মোৰ ভিতৰত থৈ দিয়ে অকণমান জানক ডান্স গ্ৰুপ এতিয়া চম্পা এবাৰ ভালকৈ চাইছোঁ আজি হেনে এতিয়া ভাতকৈ সময় উঠিছে বেয়া লাগিছে তাৰ বোলে আমাৰ মুখ্য গুৰুজন দেই নাই একদম বেলেগ ৰূপত মানে তেতিয়া আছিলে জিয়াছৰ ৰূপত প্ৰাক্তন এতিয়া গুৰু এতিয়া গুৰু ৰূপত আছে তেখেত গোটেইখিনি শিষ্যখিনিও গুৰু তেতিয়া আছিলে প্ৰাক্তন জিয়াছৰ ৰূপত এতিয়া গুৰু মানে ডান্স শিকায় বহুত ভাল ডান্স শিকায় কেতিয়াবালৈ যদি শিকিব চেষ্টা কৰে তেতিয়াহ'লে পাৰিব আৰু ধুনীয়াকৈ ডান্স শিকাই মানে মই ইয়াতে শিকিছিলোঁ অকণ অকণকৈ অলপ অলপ পাৰিছোঁ অলপ অলপ পাৰোঁ ইমান দিনলৈ চেষ্টা কৰি যাওঁ আমাৰ গ্ৰুপটোৱে আহোঁ গোটেই আমি ওপৰতে আছিলোঁ আৰু কলেজত আছে গান চলি আছে ভূপেন দা আহিছে ভাত খাবলৈ ছাৰ আহিছে বোলে আহিলে এতিয়া আহিছে এইবিলাক দেখা নাই এতিয়ালৈ পৰিৱেশ লগৰবিলাক হওক লগৰ আৰু বেছি বেলেগ আৰু লগৰবিলাকক
Yeah, my dear.